ত সুভ্ৰা যোজনাৰে যি আপোনাৰ দেখি পাৰিব গ্ৰীভেন্স দিছে বা আপ্লিকেশন যি আপোনাৰ ৰিজেক্ট হৈছিল বা আপোনাৰ কিস্তি পাই নেকি ত আপোনালোকৰ ফৰ্ম গুড়িক ৰজেক্ট হ'লে কি তো কেমি চেক কৰিব আপোনাক এইখিনি ডিটেইলছ অফ দ পৰচন সব্মিটিং গ্ৰীভেন্স ত' গ্ৰীভেন্স সময়ত আপোনাৰ যি ফৰ্ম দাখল কৰিলে তো আপুনি চেক কৰোঁ বৰ্তমান সময়ত দেখোন এইটো আপোনালোকৰ আধাৰ শেষ অংকত দেখা যাব নেম আছিল ফাদৰ এণ্ড হজবেণ্ডৰ নাম আছিল আড্ৰেছ ডিটেইলছ আপোনাৰ যা থাকিব ডিষ্ট্ৰিক্ট নাম থাকক জি পি

ত বৰ্তমান আমি ষ্টাটছ চেক কৰিব গ্ৰীভেন্স আপ্লিকেশন ষ্টাটছ চেক কৰিব আপোনাৰ মানে ক'ম কৰিব শুভদ্ৰ অফিচিয়েল চাইট অ'পন কৰি দিবা অ'পন কলপেৰে আমি তলকু স্ক্ৰল কৰিব তলু স্ক্ৰল কলপৰা এই যে অভিযোগ অঁ সেই অভিযোগত আমি ক্লিক কৰিব দেখোন অভিযোগ উপ ক্লিক কলপেৰে ত' আমি ক' কৰিব পাৰিব এইটি আপোনালোকৰ আধাৰ নম্বৰ টি টাইপ কৰি দিবৰ আধাৰ নম্বৰটি থাইপ কৰি দিবাইপ কৰি কৰি চাৰিলাতে এই যে কোঠৰী অঁ সেই কোঠৰী উপ আপোনাৰ ক্লিক কৰোঁ ক্লিক কলপেৰে লগ ইন অপচন যি আপুনি দেখিব লগ ইন অপচন আপোনাৰ ক্লিক কৰোঁ আপোনাৰ আধাৰ নম্বৰ মোবাইল নম্বৰ থিংক বা গোটেই অ টি আছিব আধাৰৰ যি লিংক থাকিব মোবাইল নম্বৰ সেই অ' টি পি টি আপ বৰ্তমান সময়তে এই পি টা আমি ফিল কৰি দাব

ক্লিক কৰিব কলপেৰে দেখোন আপোনাৰ সেইটি ক্লিক কলা আপোন মানৰ দেখোন ক্ৰমিক সংখ্যা পলি আ নম্বৰ আচিব সন্দৰ্ভ সংখ্যা যোন আপোনাৰ আপ্লিকেশ্যন যি কলবেলি চব্মিট কল গোটেই নম্বৰ থাকিব সেই নম্বৰটি আপোনাক শ' কৰিব দাখল তাৰিখৰ আপোনাৰ ডিটেইলছ পলি আচিব শ্ৰেণী আচিব অভিযোগ প্ৰকাৰ আচিব পেমেণ্ট স্থিতি আচিব কণ স্থিতিৰ তাৰি স্থিতি আপোনালোকৰ আছিল পেণ্ডিং কাৰণ যিহেতু আমি বৰ্তমান সময়তে আপ্লিকেচন দি যিহেতু বৰ্তমান চৰ্ভে বা ভেৰিফিকেশ্যন হ'লপৰা আপোনাৰ যদি আপোনাৰ সকছেছফুল হৈগলা তে আপোনাৰ জানিব যে আপোনাৰ এই আপোনাক পইচা মিলিব যদি ৰিজেক্ট হৈ যাব তাৰপিছত আপোনাৰ জাতিপাৰিব যে মতে আছে লাভ মিলিব নাই তো আশা কৰোঁ সমস্ত এতিয়া বেনিফিট মিলো তো যোন ভাৱে আজি ৰাসন কাৰ্ড বা যোন ৰাসন কাৰ্ড ডাটা আছোঁ তাক হটাই দিয়া যায় তাৰপিছত দেখা যাওঁ এই কেতিয়া যোন পৰিণৰ অতি বিনা ৰাচন কাৰ্ডৰ হিটাধিকাৰী মানে কেনেকৈ বেনিফিট তা দেখিব বাকী ৰা যদি অপডেট আপোনাক ভাল লাগে তুসক্ৰাইব কৰোঁ আ যদি অভিযোগ বিষয়ে কিছু জানিব কমেণ্ট আপোনাৰ মতমত দিয়ক মই ভিডিঅ'টি বনাইদেৱি আ যদি নজা পাৰ্চ বুজি নপাৰ তোমাক মই কণ্টেক্ট কৰি পাৰিব হোৱাটছআপ নম্বৰ দিয়া যায়